এজন দুজন নহয় 55 জন ছাত্রছাত্রী আটাইবোর আহিছিল মহারাষ্ট্র রায়গড়লৈ উদ্দেশ্য বনভোজ হঠাৎ বরষুণৰ পানী বৃদ্ধি পায় হঠাৎ জলপ্ৰপাতৰ সুত বৃদ্ধি পায় নদীৰ মাজত আবদ্ধ ছাত্ৰ ছাত্ৰীৰ দল ইয়াৰ পিছৰ দৃশ্য চাওক নদীৰ মাজৰ এক ওখ স্থানত আবদ্ধ হৈ আছে এই 55 জন ছাত্ৰ ছাত্ৰী এওঁলোক আহিছিল বনভোজ খোৱাৰ উদ্দেশ্যে নদীৰ মাজৰ এই ওখ স্থানত এওঁলোকে বাহৰ পাতি আছে হঠাৎ প্ৰচণ্ডৰে পানী বুবলৈ ল'লে নৈ পানী সুতু বৃদ্ধি পায় ফলত বিপদত পৰি ছাত্ৰ ছাত্ৰীসকল কিন্তু সৌভাগ্যজনকভাৱে ঘটনাস্থলীত উপস্থিত হয় উদ্ধাৰকাৰী দল ওখ অঞ্চলৰ সৈতে ৰছীৰে সংযোগ স্থাপন কৰে উদ্ধাৰকাৰী দলে বিশ মুহূৰ্তত ইজনৰ পিছত সিজনকৈ ছাত্ৰ ছাত্ৰীক পাৰ কৰোৱা হয় নিরাপদে 55 গৰাকী ছাত্ৰ ছাত্ৰীক উদ্ধাৰ কৰা হয় উদ্ধাৰকাৰী তৎপৰতাৰ বাবে এক ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পালে 55 গৰাকীকৈ ছাত্ৰ ছাত্ৰী ব্যুৰো ৰিপৰ্ট আসাম।